কবিতাৰ শিৰোনাম নিলিখিবা কবিতা। নিলিখিবা কবিতা বগা কাগজত সাজ বহুৱাই, নুবুজা আবেগৰ যুক্তাক্ষৰ ভাঙি শুক্ল কাগজৰ শূন্যতা নাশি। নালাগে আৰু আলব্য অনুভূতিত তৰাল লগা সাজ। নিবিচাৰে হৃদয়ে অম্লানসিক্ত মেঘমাবোৰ লাভা হোৱা। কবিতাবোৰ বুকুতেই লিখিবা, শুভ্ৰ কাগজেও বুজি পাব কিদৰে অশ্ৰুসিক্ত নয়নত নিঃশেষ হয় ৰঙা নীলা হালধীয়া চিয়াঁহীৰ বোল। কিয় নিলিখিম কবিতা? ই যে মনৰ সৃষ্টি প্ৰশান্তিৰে ভৰা, অনুভৱত নিনন্দি উঠা অজান আশা। যন্ত্ৰই স্নানান্বিত কৰিব নোৱাৰে মনৰ বেথা, নালাগে অনুভৱে সজাব বজাৰৰ বেথা। অনুভূতিবোৰ স্পন্দিত হৈ অজানিতে শব্দৰ ৰূপ লয়, উকা কাগজবোৰ সজীৱ কৰি থয়। শব্দৰে প্ৰাণ পালে কবিতা, শব্দবোৰে লয় পালে সংগীত। যদি কবিতা নাথাকিলহেঁতেন। কবিতাবোৰে শব্দৰ সীমনা নামানি বোৱাই দিব খোজে স্পন্দনৰ বন্যা, উটুৱাই নিব খোজে বুকুৰ গোপন ভঁৰালত সাঁচি ৰখা কঠীয়াৰ সঁচ। মেলি ধৰিব খোজে বাৰিষাৰ ঢলৰ দৰে সেউজীয়া জলকুম্ভী হৈ। কবিতাবোৰে সদ্যস্নাতা গাভৰুৰ গাত লাগি বিয়পাব খোজে বসন্তৰ কেঁচা গোন্ধ। আকৌ তাৰেই দুটি টোপাল লাজত সৰি পৰিব খোজে শৰতৰ কুঁৱলী হৈ নীলাজ দুবৰি ওপৰত যেন অঘ্যৰূপ। কবিতাবোৰে কোনোবা স্বপ্নাতুৰাৰ উন্মুক্ত কেশবিন্যাসত লাগি সজাব খোজে অধীৰথি ৰাতিৰ মায়া। আন্ধাৰৰ মায়া জাল ফালি জিলিকাব খোজে আদিত্যৰ দৰে প্ৰতিশ্ৰুতি ভৰা ৰঙা সেন্দুৰৰ ফুট। কবিতাবোৰ যেন অবিকল জোনাকত জিলিকা তোমাৰ মুখমণ্ডল, সেই মুখমণ্ডল।